lakai agbor haise godrej air pocket happy bathroom do you vespa nihar jasmine amul the taste of india fena hokolwe koy fena helobo hawkins pressure cooker airtel 4g anandolo free music movies aru games or vivelso kismis peletelo maggi noodles angus perfume spray created by international expert indica easy hair color hero duet indigo floor paint himani navratna thanda thanda cool cool kurkure popcorn polycap fan relax bahamas fruit fun harpic everyday whitener aru kitkat Friday's entertainment's presence হেডছাৰে ডিমাটো মাটিত ফেলে দিলা ধকে ভাঙি যাওঁতেহে গম পালো আতা তো হিমান বয়া মানুহ নহয় কিন্তু একো লবুলাটো একদখা জিনিস তই কিবা কৈছা চলি মানুহ হলিও কলা ভাল বুড়াগতে নষ্ট চৰিত্ৰৰ বস্তু মাছ মাংস একদিন খোৱা নাই হাউলা ৰুৱেনি এই খোপা মানুহক মাছ মাংস খোৱাব যাক ও একদিন মামাই হালত জাল মাৰি চিলভাৰ চানা দুটা উঠিছিল আকেলে কি দুটা দুটা মিলি আক পমান হব এই তহৰুতা নিজকে কি বুলি ভাবো একো নে ভাবে আপোনা পাটনাৰ বুলি ভাবে কেই কানে সময় পেমলতাই সিঐ সিঐ তেটো ফালিছিল জি কয় লেবেল মিলাই কৰিব লাগে ঠিক মোৰ কথা নুখুনি এটা পোষ্টা আছ ও এক জালা দিয়া মানুহ এটা কেনেকৈ হাস্তি দিব পৰা যায় তাকে ভাবি আছো ৰবা কেচ দিও ময়ো কেচ দিছো থানা কাৰ ওপৰত কেচ দিলা মোৰ ঘৰত ৰোজা ৰাখিম বুলি খানা খোৱা বুঢ়া আৰু কোলাৰ ওপৰত কিহৰ কেচ হা হ'ব দে মাই ভৰিহেন ভাল পাইছো লাঠিডাল লগত থাকলি খোজকাঢ়িব পাৰো আচলতে তোমাক খব কৰিম বুলিও অহা নাছিল চেণ্টিমেণ্টৰ অৱস্থাটো বেয়া সেইকাৰণে তোমাৰ লগত এখন টেক বহি যাওঁ বুলি আহিছো কিহৰ অৱস্থা বুঢ়া মাছ ৰাস্তাতে ফিচ টু ফিচ বোলা দাও কেপা দায় ডালিঙাও মোক ৰজা আনি বুলি ঠাট্টা কৈছে খং উঠি চেণ্টিমেণ্টটো গম হবনে নাই তুমি কোৱাচোন বাৰু পেহী তোহাক কিয় ঠাট্টা কৰলাগে তাহোন সকলোৱে ভাল পায় ইয়াতো ভোলা দাকে এপাদায় সেইটো বুলিয়ে ভাবে কি কৈছে এয়া বহক পেহীৰ লগত অকণ মনৰ সুখ দুখৰ কথা পাতো বুলি আহিলো ভালে কৈছে দিয়ক ময়ো ৰোজা ৰাখছো ইফতাৰৰ কাৰণে বস্তু আনিব গৈছিলো ভাবলো পেহীক লগিও অলপ লৈ যাওঁ পেহী ইয়াতে সাতটা খেজুৰ আৰু একযোৰা কল আছে খাব আপুনি খাম দিয়ক আছা পেহীয়াক যি এখনি মনত ৰাখছা অ পেহী এই হাফিজৰ চব মনত থাকে কাইবাই কৰা উপকাৰ মনত থাকে অপকাৰ মনত থাকে আল্লাহ কৈ আছো হে আল্লাহ এই ৰমজান মাহটো তাহাক দোকে মোৰ সন্মুখত ফেলে নেদবা কা কথা বা কলে চেৰপা এটা আৰু কোলা ডিমাত সোণা ৰং কৰি বাহাৰ থৈছি আপোনাৰ হাক আৰু আমাক আশা দি কম ৰং চাইছে মোক অকম জ্বালা দিছি এটা কাম কৰবি হাফিজ ফলাকেৰ পাক কবি ফলাকেৰ পাইহে তাহাক ঠাণ্ডা কৰিব পাৰিব ভোলাদা কেৰেপা দাও নাম্বাৰ ওৱান বদমাছ তথাপিও সিহঁতক ক'ব পাৰি হাফ মাদা কৈ অহা মানুহ যে বহুত ডেঞ্জাৰ হ'ব কিন্তু জানো মাজে মাজে মোৰ এনেকুৱা হয় একো কাৰণ নোহোৱাকে মনডাল বেয়া লাগি থাকে কিবা আচ্ছা কি কৰিলে তোৰ মনটো ভাল হ'ব মিঠা সুৰৰ গান শুনিলে অকণমান ভাল লাগে মিঠা মিঠাটো লুইতৰে পানী যাবি অব লুইতৰে পানী যাবি ৱা ডালিং কি কৰি আছে এইখন অ তই দেখোন কলি মিঠা সুৰৰ গীত শুনিলে তোৰ ভাল লাগে সেয়ে ফাঁকি গাই দিলো আৰু অ মাই গুড আপুনি গান নেগাব ডালিং গানক অপমান কৰিব নেপায় দেই ঠাট্টা কৰিছ এই এটা সময়ত গাইছিলো বুজিছ বিচাৰি দীপালীয়ে 24 ঘণ্টাই মোৰ গীত শুনিবলৈ নঙলা মুখত আহি মনে মনে ৰৈ থাকে কেতিয়াবা দেউতাই খেদে তাই দৌৰি পলায় মই আকৌ ষ্টাৰ্ট কৰোঁ তাই আকৌ আহে
আকো দুটাই খেদে আকো পলাই কি কয় ডালি এই বিলাক কথা তো আপনি মুক কাহানিও কোয়া নাছিল রো থাকে নয় কিছুমান কথা কারো লগত শেয়ার কৰিব নোৱাৰা কি গানে তো কোয়া নাছিল কি তই মই গোয়া গানক ঠাট্টা কৰি দি ইফালে বেছি দীপালি ও গীত শুনিবলৈ উৎপাল হৈ থাকে যদি কিবা কাৰণত মই লুইটৰে পানী গালো গোটেই দিনটো নঙলা মুখতে খাৰা হৈ থাকিব নঙলা মুখত ৰৈ যা শুনিব লাগে ভিতৰলে সোমাই আহি শুনিব নোৱাৰে হ'ব নাই নাই ভিতৰলৈ আহিব নোৱাৰে মানে সিহঁতৰ ঘৰখনৰ লগত আমাৰ কাজিয়া আছিল কাজিয়া কাৰণো আকৌ তাই মানে দীপালি দীপালীৰ লগত আপোনাৰ মানে মোৰ আত্মিক সম্পৰ্ক এটা আছিল মই গাওঁ তাই দিনটো উদ্বাল হৈ শুনি থাকে এবাৰতো তোৰৰ পিছফালৰ জেৰাখন ভাঙি সোমাই আহিল দেউতাই দেখা পালে তাইক কেইচাটমান ঠেৰেপ ঠেৰেপকৈ লগাই দি বাহিৰৰ লাইটৰ পোষ্টত বান্ধি থ'ল সেয়াই হ'ল তোৰ কাজিয়াৰ সূত্ৰপাত আপুনি তেতিয়া একো কোৱাও নাছিল কৰাও নাছিল মইতো তোৰৰ ৰুমৰ ভিতৰত সোমাই গীত গায়েই আছোঁ লুইটৰে পানী যাবি হ'বই লুইটৰে পানী যাবি হ'বই মই একো গমেই নাপাওঁ দুইখন ঘৰৰ তৰ্ক যুদ্ধ শুনিহে মই ওলাই আহিলোঁ দেখিছোঁ দীপালীক খুটাত বান্ধি থৈ দিছে বেছি চাগে কানে কাটি অৱস্থা নাইকিয়া হৈছিল দীপালীয়ে অকণোৱে কন্দা নাছিল তেনেহ'লে কি কৈছিল তাই দেউতাহঁতৰ কাজিয়া শুনি আৰামত ঘাঁহ পাগুলি আছে কি গৰুৰ সেইটো নিয়মে এই একো কাম নাথাকিলে ঘাঁহ পাগুলি থাকে তাৰ মানে দীপালী য়েছ মোৰ গানৰ শ্ৰোতা এই সুতোধাৰী ভাৱলৈ যে টিলোচন খুৰা সিহঁতৰ কাজলী গাইজনীৰ নাম দীপালী কি সুধিলা এইকেইদিন যি তুমি তাতে আছিলা মোক গেলি তোমাৰ আখুটো মনত পৰা নাছিল মনত পৰে এখনিমান সোমাত আগপাচিমান আম কাটো ও বাৰী ৰাম আপনাক গেলি মস্ত মনত পৰে আগপাচি আম কাটো কুনি কুনি খাই হকলে খাওঁ আমি ও ঘৰৰ মানুহ গেলাই আগপাচি আম খাব পাৰ পাৰো খালি হোৱা নাপাওঁ আগপাচি আম খাই হোৱা নাপ মামাইতো কোৱে কিনো আম কাটলে ভাগনা ও খোৱা নে নাপলো আৰু আগপাচি মান কাটিব লাগছিল মোৰ বাৰীত দুই কুৰি ডালাম আমতো আকাল নাই আও ও জয়কান্ত মুমে তুৰি পেটা মানুহ যাওঁ এইসোপা আম খাইও খোৱা নাপৈ নাপৈতো দক বেছি আম ভাগত নপৰে না ও দুনিয়াৰ পকা লগাম এক পাচি আম কাটি বাচি উলিয়ালি ও আকাইয়ে নোলৈ একাই আম গোটেই ঘৰখানে খালি কেনকে খোৱা নহ'ব কওকচোন হাও ও পকা লগাম বাবা ও মায়া তই আৰু ঘুমটিৰ পৰা কিয় উঠি আহিলি তোক গেলিয়ে ৰখি আছিলো মই কিয় এ তোক গেলি খং উঠি আছে মই ডাকৰ বচন মিছা নহৈ চুৰেনেৰে চুৰ প্ৰকৃতি কুকৰেনেৰে চাই যাৰ যি প্ৰকৃতি মল্লীৰ লগত যায় কৰ কি বকি আছা এমাই তোক মৰম কৰি কৰি মই বয়া কৰছো যদিন কেইটাত চেৰপা আৰু কলা এ নহয় এমাই মনে মনে থাকে যদিন কেইটাত কম মৎস নাই আৰু যদি পেহীৰ মুখত গম পাওঁ মৎস বুলি দিম শিক্ষা মই ও মই নাট খাওঁতে আপুনি মদ খাইছি দেখিছ পেহী কৰ কি লুকি দিছি পুলিচৰ ভয়ত পলে থাকো না অনিল দাদাধেৰ ভূত তাৰপে একচেৰ গাখীৰ নি কেৰপা আৰু মই খাওঁ অ পেহীটাকে মদ খোৱা বুলি কৈছি মদ আহি গাখীৰ খালোঁ মদ খোৱা বুলিয়ে ভাবে হেই মনটো কিবা কেম্বা লাগি গেল যা হ'ব দক দুখ কৰিব নালাগে কালি মায়ে আৰু পেহীক ভালকে বুজে ক'ব তোক লৈ আমাৰ ইমান চিন্তা হৈ থাকে কিহৰ বা চিন্তা হয় আপনিতো কিতাপখন পঢ়ি বা বাতৰি কাকতখন পঢ়ি ঘৰতে বহি থাকে আমাৰ বৈনী প্ৰেমলতাই বাইৰ ঘৰত ঘটো ঘটোকে ঘূৰে এই কাপোৰ মেলি দিয়া এই টেঙা চিঙি আনা বাইৰ ঘৰত প্ৰেমলতাৰে কাম হয়না প্ৰেমলতা হয় হয় বাইৰত দি হাও হয় ফেটিয়া অৱস্থা না হেই বাইৰ ঘৰ ইনকে ৰাখে না টাকা চৈচ দেই দিব নেদে নাই আজি কিন্তু বাইৰ ঘৰ চাফা কৰিম আজি এইবাৰ খোৱা গম পালে বাঢ়নীয়ে কোবাম বুলি কৈ গল মুখটো কোবাম বুলি কলা ভোলাক কিজানি কোৱা লাগে অ কিয়ে কি ৰুমত সোমাই থাকা মিৰি ৰুমত গেলি আছোন আহিবনে আহিব ৰ'ব ময়ো মেটাৰটো ডিছকাছ কৰিব পাৰিম কিহৰ মেটাৰ হে মোক যে আপোনালোকে আপোনালোকক থানাত ভৰাই দিয়া কেছটোৰ কাৰণে মাৰি পেলাম বুলি ধমকি দিছে মোৰ ভয় লাগি আছে বুজিছেনে কিয়ে কিয় মাতি আছা তোক কেতিয়া খুৰি বান্ধি দি কৈছিল হয় না কাকে ৰাজকুৰমা নাংগে দেই কচুনকো
খুড়িটক চাব নিদিকিবছে না কব নাই মাই মুখ বান্ধি দিব বাবু একো নহয় দিয়ক কোবালেও নিজৰ মায়েহে কোবাইছে কিবা দুখ করিলে বাহনীয়ে কোবাবলে মাতো আছে ভাগ্যবান আপোনালো মোৰ সেই ফেৰা লেথাই নাই মা দেউতাৰ মুখৰ ছবি মোৰ মনতেই নাই মই কৈছিলো না এক বান্ধি দিব তো খাটাং মোক মারিম বুলি কোৱা মানে এক মারা তো খাটাং তোকো বান্ধি দি মারিম বুলি কৈছি নাকি ও মোকো ইনকে মারিম বুলি কৈছি ভাই জি খালো খালো আর না খাওঁ দে ভাই মই আহোঁ ঐ ৰ ৰ এখেতে বোলে তোক কিবা কয় ইটা নহয় জি পাতো ৰাতিপুৱা পাতি মোৰ খানে দুই এপাতমান মাৰি দিয়ে ভাই থৌ থৌ এ ভাই লাজ দা ধৰ দে আৰু দুদিন বা তিনিদিন চাম আৰু যদি কাম নাপাওঁ কি কৰবি দাখানে দি চিপ্ৰাংখান ল'ম তই হেংকে কৈছা আৰু চুৰ কৰবি খৰংকাৰ কৈছো কাম বিচাৰি ওলাই যাওঁ কাম যদি নাপাওঁ কিবাটো কৰিবই লাগিব চুৰ কৰি হ'লেও খৰংকা চলতো খাটাং তই একলাই কৰিব লাগিব মই কৰাত নাই কিয় এ চুৰ কৰা গম পালি সুনীতাই খাব মোক সুনীতাক খুৱাবি কিংকে সুনীতাক আগে আনি লওঁ তাৰপিছত যি কৰিব লাগে কৰিম মানে ইটা তই একলাই একলি চুৰ কৰা কাৰ্য সংঘটিত কৰি থাক মই সুনীতাক বিয়া কৰি লওঁ বিয়া কৰাৰ পিছত ময়ো তোৰ লগ ল'ম আগতে আগতে চুৰ কৰা গম পালি কিয় আহিব সুনীতা মোৰ লগত বিয়াৰ পিছত গম পালিও গুচি যাব অ নৰে বিয়াৰ পিছত তিৰি কলহত যিয়ে থ ঘৰে মাছে বান্ধ খাই গেল যাবা নৰে এই মনোভাৱ তোৰ সুনীতাই গম পালি কেতিয়াও তোক বিয়া নকৰি দে অ কেনেকৈ গম পাব তই নপি দুই বন্ধুৱে কিবা চিৰিয়াছ মেটাৰ ডিছকাছ কৰি আছে হবলা ও আমাৰতো বাদ দিয়ক হে আপোনাৰ কি ক'ব লগা আছে তাকে কওক সিন্ধি দেখা পাই মই গৈ থানাত কেছ দিলোঁ দুৰ্ভাগ্যবশতঃ আপোনালোকক পুলিচে ধৰি লৈ গ'ল মই ভবাই নাছিলোঁ যে ভিতৰত কিনো পুৰণা কেছেটগিলা বাজি থাকে কিবা নতুন আছে যদি কওক তাকেই কৈ আছোঁ যি হৈছে মই নাজানাকেই হৈছে আপোনালোকে মোক মাৰধৰ কৰে বুলি মই ভয় খাই আছো সেইগিলা পুৰা নহ'লে নতুনটো আকৌ কলা ডাঙৰীয়া আগত মোৰ মুখ পিছলি ওলাইছিল যে ভলাগেৰ পৰা লেনদেনত বেয়া মুখ পিছলি অলচি কাটি হৈ পৰিছো দুখ স্বীকাৰ কৰিছো বন্ধু বুলি মাফ কৰি দিব আৰু হ'ব দিয়ক হ'ব দিয়ক আপুনি আমাৰ বন্ধু ভাবি চাবা গেলি একো মিছাও কোৱা নাই আমিতো লেনদেনত বয়াই দিয়কচোন মোক তাৰমানে আপোনালোকে মাফ কৰি দিছে এইটো কেছত মাফ যাওক আৰু উল্টা একো নকৰিব কিন্তু কি যে সকাহ অনুভৱ কৰিছো ও ডালিং পৰীক্ষা আহি থকা ষ্টুডেণ্টৰ নিচিনাকে প্ৰথমৰ পৰা যে শেষলৈকে পেপাৰখন পঢ়ি আছে গা ধুবলৈ নেযায় হ'বলা স্কুললৈ দেৰিয়ে হ'ব দেখোন এতিয়া অ মই আকৌ মনেই কৰা নাছিলোঁ বৰ ভাল আৰ্টিকল দুটামান দিছোঁ তাকে পঢ়ি আছিলোঁ অ হেৰি হাফ মাৰ্ডাৰ দয় কি খবৰ কিয় বা আহিল দেখোঁ তয়ে নকা কিয়া কি কয় এজনে কওক আমাৰ স্কুললৈ দৌৰা দৌৰি হৈছে ই মোকো মূৰত মাৰিছে দিয়ক ছাৰ মূৰত মাৰিছে খাপ যে মাৰি দিয়া নাই খাপ মাৰিব বাকী আছে দিয়ক ছাৰ ওই হাফ মাৰ্ডাৰ কৰাৰ পে গাঁৱৰ মানুহে আমাক কায়ো কাম কৰবা নামতে খাবা নাপে ভোকে মৰিম ইটা আমাৰ দুয়োকে টকা চাইছ দেখোন ছাৰ কি কলি ও জাপ মাৰি উঠবা নালাগে দিয়ক ছাৰ এনে দিবা নালাগে বিনিময়ত আমি কিবা দিম কিবা দিয়ে তোক আমি মস্ত বেয়া পাইছো জানা না তোক লৈ আমাৰ ইমান চিন্তা হৈ থাকে কি হয় বা চিন্তা হয় আপুনি তো কিতাপখন পঢ়ি বা বাতৰি কাকতখন পঢ়ি ঘৰতে বহি থাকে আমাৰ বহিনী প্ৰেমলতাই বাইৰ ঘৰত ঘটো ঘটোকে ঘূৰে এই কাপোৰ মেলি দিয়া এই টেঙা চিঙি আনা বাইৰ ঘৰত প্ৰেমলতাৰে কাম হয় না প্ৰেমলতা হয় হয় বাইৰত দি হাও হয় ফেটি অৱস্থা না হেই বাইৰ ঘৰ ইনকে ৰাখে না টাকা চৈছ দেই দিব নেদে নাই আজি কিন্তু বাইৰ ঘৰ চাফা কৰিম আজি কোনো কথা নাই ছাৰ আহ ও ডালিং কওক দিয়ক বহুত জংঘল হৈছে বেচে আহোঁতে যে মোৰ কথা ভাবিছে ও ছাৰ কি হ'ল আজি দীপ্ৰা স্কুলত মিড ডে মিলৰ খানাটো খাবা যাম দিয়ক আহোঁ দিয়ক অ'বু হা জয়া আহিছ ৰাণা দাদা আৰু ৰাজীৱ দাদা থাকি গৈছিলোঁ বাটে দি যাওঁতে খবৰ এটা ল'বা সোমালোঁ ভালে আছে না আছো দে জানা আন পাইছোঁ ময়ো ঘৰত নাছিলোঁ জয়কান্ত মামা থাকি গৈছিলোঁ ও জয়কান্ত মামা হাতৰ ঘৰৰ ওচৰত একদম তোমাৰ দৰে আপি এটা আছে হা চাহাবা খাম ৰ'ব ছাৰ দাদা নাই দাইদে কামো গেছি হা
আমি মাই পেই তাকে গেলান পাও বুদেশ্বর দা আছে রুমুতে আছে ইটা মাথা মারি আছ নাকি হে নাই ইটা আমি দু বন্ধু হয়ে গেল তো ইয়াই আপি চলি কবাত আপার লগত বন্ধু হয়ে কিয়া কি হব হাজার বন্ধু অকা ও বদনামি হবা আপা চলির বদনাম মুছি দিলি গুছি যাব আপি চলিত থাকি যাব কিন্তু আপনিও গতাই বৌ আগর দিনের কথা কই আছে দক ইটা হেগলা দিন নাই কি নকহা তুমি আহিলা যে কি হে আচৰিত হৈ গেলাক দেখোন বন্ধু হিচাপে এ বান্ধৱী হিচাপে তুমি কিন্তু ঠিক নহয় দেই সিদিনা তোমাৰ কথা মতে মিছা কথা কৈ ভোলা ডাঙৰীয়া কেৰপা ডাঙৰীয়া ৰুখত পৰিলো মিছা কথা মই কব নোৱাৰো কলেই ধৰা পৰি যাওঁ জলক ভিতৰত যায় ভালকৈ ডিছকাছ কৰো জলক এ নালাগে নালাগে ভিতৰত যাব নালাগে তে চকুত দেখি ওলাই যাওঁ জলক অকে ঠিক আছে মই ওলাই আহোঁ ইটা চা হাবানা খান্দক বৌ কিয় সিরিয়াস কথা হে কত পেটপু কম ভাই গাছত তলতে পাতিম এনে সুন্দর কথা কতে গাছত তলত কিয় পাতবা লাগে ঘরত পাতাগে গাছত তলত পাতলি বদনাম হবে রাইজে দেখে তাকে মই এখেতক কও এখেতে নাম নেই ঘরত বুলে কেম্বা দেখি রুম তোর ভিতর সোমাই থাকিলে সকে বাজারে ঘুরি বুলি লে কেম্বা দেখি আহক আহক কলৈ রুমতে কথা পাতিম আহক এলি ভালে লাগে ৰ এইকেইদিন অলবা পাৰা নাই না ভৰি হেনৰ বিয়ে উঠে তাকেতোৱে মোৰ ঘৰখনত থাকি ভাল নালাগে মাজে মাজে শেৱালি হাতত তাকে গৈছিলো ঐটা গাইটোই পিয়ান চাচ্ছি লাল চাহ টপানো কি খাবা যাবি কিয় পিয়েনি ছাগাল দুটা আছে হেন পাওঁ আহি ছাগালৰ গাখৰ চাহ খাবা মই নৰো মস্ত গন্ধ পাওঁ পেহী অ খুইদ ভালনে আছো দা মাই কোক যাওঁ স্কুললৈ যাওঁ দেৰিয়ে হৈছে অ' পেহী এইকণ চাহৰ যোগাৰ দিলোঁ আজি ভোলাদা কেৰেপা দাই আমাৰ ঘৰত কাম কৰিব মই কৈ থৈ আহিছোঁ বোলো চাহকণ পেহী ঘৰতে খাবা ভাত কোত খাব স্কুলত মিড ডে মিলৰ খানা খুৱাই দিম আজি আজি আকৌ ৰুটিন মতে হাঁহৰ কণী আছে খুইদেউ মই আহোঁ পেহী বহা মই আহোঁ যা বৌ ব দৈ একাপ একাপ চাহ খাওঁ হ'ব দে হেডছাৰৰ প্ৰেমলতাই কিজানি স্কুল পোৱাই নাই তো ছাৰ হকটো লাগিলে দেখা পালে কামচুৰ বুলি ভয় পাব ভাই নাপৈ আহে গম তই লাগাতকৈ বেছি ভয় কৰা হাও হাও পঢ়ে যায় দু জয়া বান্ধৱীয়ে কিবা ছিৰিয়াছ কথা আছে বুলি মাতি আনিলে কিয় ছিৰিয়াছ কথা হে ক'ত পেটপু কম ভাই গাছৰ তলতে পাতিম এনে সুন্দৰ কথা কওঁতে গাছৰ তলত কিয় পাতিব লাগে ঘৰত পাতাগে গাছৰ তলত পাতলি বদনাম হবে ৰাইজে দেখে তাকে মই এখেতক কওঁ এখেতে নাম নেই ঘৰত বোলে কেম্বা দেখি রুম তোর ভিতর সোমাই থাকি সকে বাজারে ঘুরি বুলি লে কেম্বা দেখি আহক আহক কলৈ রুমতে কথা পাতিম আহক আহক হে ও কম বস্তু নহয় জয়া বুদ্ধে কাছে জুল জুল আও রিক্সা কোনি চলয়া এখে তো রিক্সা আও ওই বেলেগ রিক্সা কথা সুধিম নকিয়া বলো এখান রিক্সা কোনি চলয় আও হাইলা গিয়া মোৰ মানুহ চলৈ মই চলাওঁ বুলি ভাবিছিল নেকি আমাৰ ঘৰত আমি দুটাই প্ৰাণী মই আৰু এখেত মই হলো তিৰি মানুহ মইতো তিৰি মানুহটো হৈ ৰিক্সা চলাব নোৱাৰো এখেতেই চলাব লাগিব এইটো এইটো তোমাৰ ভুল মই বেলেগ জেগাৰ মানুহ থাকো গুৱাহাটীত তোমাৰ ঘৰত কোনি কোনি থাকে মই কেনেকৈ জানো হা ৰিক্সাখনটো তোমাৰ পিতেৰেও চলাব পাৰে কোনে মই হা বাপ্পা অ কি জাগা এখন ৰিক্সা বেছি নাপায় ইয়াতে এই ছাইডৰ ৰহিম হাজৰিকা বহুত চাদা চিধা মানুহ আল্লাই মোক বহুত টকা পইচা দিছে হা কিন্তু অহংকাৰ নাই মই নিজা গাড়ীতে অহা যোৱা কৰিব পাৰোঁ কিন্তু সেইবিলাক লাগবিলাক মোৰ নাই বেছি আৰামটো হাৰাম এই ৰমজান মাহত মই কিমান টকা বিলাম এই চক 50,000 টকা বহুত বিলালোঁ আৰু ইয়াতেও বিলম মোৰ কাম হলি হল নলি নাই কিন্তু ভিখাৰীবিলাকক 1 টকা দিয়াটো মোৰ প্ৰধান কাম লাগাই আগবঢ়ালে গডরেজ এ ইয়ার পকেট হ্যাপি বাথরুম ডু ইউ গেট স্পা নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ফেনা
সকলোৱে কয় ফেন আহে লব হকিন্স প্রেসার কুকার এয়ারটেল 4G আনন্দ লক ফ্রি মিউজিক মুভিজ আর গেমসর ভিভেল সো কিসমিস পেলেটেলো মেগি নুডলস এঙ্গেজ পারফিউম স্প্রে ক্রিয়েটেড বাই ইন্টারন্যাশনাল এক্সপার্ট ইন্ডিকা ইজি হেয়ার কালার হিরো ডুয়েট ইন্ডিগো ফ্লোর পেইন্ট হিমানি নবরত্ন ঠান্ডা ঠান্ডা কুল কুল কুরকুরে পপকর্ন পলিকে ফ্যান রিল্যাক্স বাহামাস ফ্রুট ফান হারপিক এভরিডে হোয়াইটনার আর কিটক্যাট।